নমস্কাৰ আপোনালোকে চাইছে ইশান নিউজ আৰু মই মনিখা খজাই দিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান বিধান আজিৰ বিধানত আলোচনা কৰিম জলফাই উপকাৰিতাৰ ওপৰত জলফাই ডাঙা মঙহাল অংশত 77.7 শতাংশ পানী 0.69 শতাংশ প্ৰটিন 1.49 শতাংশ আঁহ আৰু প্ৰতি 100 গ্ৰামত 47 মিলিগ্ৰাম ভিটামিন আৰু ভিটামিন সি থাকে জলফাই ডাঙা সোৱাদু প্ৰধানত সাইট্ৰিক এচিড থকাৰ কাৰণে পোৱা যায় আৰু জলফাই টেঙাৰ পৰা এবিধ নিম্নমানৰ তেল নিষ্কাশন কৰিব পাৰি এতিয়া জানোৱা হওক জলফাই টেঙাৰ উপকাৰিতাসমূহৰ বিষয়ে গেষ্ট্ৰিকৰ সমস্যাৰ দীৰ্ঘদিন ধৰি ভুগি থকাসকলে প্ৰতিদিনে এটাকৈ জলফাই খালে সুফল পাব কলাবৰ্ণ জলফাই ভিটামিন ইৰ ভাল উৎস ই শৰীৰৰ ফ্ৰী ৰেডিকেলবোৰ ধ্বংস কৰে নিয়মিত জলফাই খালে পিত্তথলীৰ পিত্তৰসে অন্ত ঠিকমতে কাৰ্য কৰে ফলত পিত্তথলীত পাথৰ হোৱাৰ সম্ভাৱনাও কম থাকে আৰু অনেক কমি যায় পিত্তথলীত পাথৰ হোৱাৰ সম্ভাৱনা প্ৰচুৰ পৰিমাণে ভিটামিন সিৰে ভৰপূৰ জলফাই খালে চৰ্দি কাহৰ দৰে শীতকালীন ৰোগৰ পৰা বাচি থাকিব পাৰি জলফাইত থকা উপাদানবোৰে শৰীৰত শৰ্কৰা নিয়ন্ত্ৰণত গুৰুত্বপূৰ্ণ ভূমিকা লয় ফলত ডায়েবেটিছ ৰোগীৰ বাবে ই উপকাৰী ফল হয় আমি সকলোৰে জানো জলফাইৰ পৰা যি তেল উৎপন্ন কৰা হয় সেই তেলক অলিভ অইল বুলি কোৱা হয় আৰু এই তেল মানুহৰ স্কিন আৰু চুলিৰ বাবে উপকাৰী বহুত ঠাই মানুহে অলিভ অইল খাবলৈকো উৎপাদন কৰে আৰু এই তেল হাৰ্টৰ বাবে উপকাৰী জলফাইত থকা উপাদানবোৰে দেহত কেঞ্চাৰ কোষ গঠনত বাধা দিয়ে আৰু জলফাইত থকা বহুত চমৎকাৰী তত্ত্ববোৰে মানুহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে সময়ৰ সূত্ৰত এই থলুৱা ফলসমূহ প্ৰতি মানুহৰ আগ্ৰহ কমি গৈছে কোনো বিশেষ কষ্ট নোহোৱাকৈ এই ফলবোৰৰ থলুৱা ফল ঔষধি গুণেৰে সমৃদ্ধ স্বাস্থ্য সচেতন সকলো ব্যক্তি অসমৰ থলুৱা ফল জলফাই টেঙাৰ গুণাগুণ জানি নিশ্চয় ইয়াৰ প্ৰতি আকৰ্ষিত হ'ব সকলোৰে বতৰৰ এই ফলসমূহৰ জুতি লওক সেয়েহে এই ঋতুৰ বিশেষ ফল জলফাই খাওক আৰু সুস্থ থাকক প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেকদিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সমক্ষীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ ঘরে ঘরে বিশুদ্ধ খোৱা পানী পাব নিরাপদ প্রতিজন রোগ ব্যাধি আঁতৰিব সমি দেখিব নতুন পানি এই প্রাণীর প্রাণ এই মূল মন্ত্র যার হয়েছে ঘরে ঘরে সুখৰ আগমন।